অসমীয়া ব্যঞ্জন বৰ্ণৰে এগৰাকী শিক্ষয়িত্ৰীৰ জগত চিনাৰ সপোন। 22.32 ছেকেণ্ডতে ব্যঞ্জন বৰ্ণ লিখি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হয় কলিয়াবৰৰ এগৰাকী শিক্ষয়িত্ৰী। ইংৰাজী ভাষাৰ প্ৰয়োগ আৰু আগ্ৰাসনৰ বাবেই উঠি অহা প্ৰজন্মই পাহৰি পেলাইছে অসমীয়া ভাষাৰ ব্যৱহাৰ, যাৰ ফলত অসমীয়া স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণৰ কম সময়ৰ ভিতৰত লিখাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। কিন্তু কলিয়াবৰৰ ঋতুস্মিতা শইকীয়া নামৰ শিক্ষয়িত্ৰীগৰাকীয়ে মাত্ৰ 22.32 ছেকেণ্ডতে ব্যঞ্জন বৰ্ণ লিখি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হয়। তেজপুৰ একাডেমীত কৰ্মৰত শিক্ষয়িত্ৰী ঋতুস্মিতা শইকীয়াৰ এই সফলতাই এতিয়া সমগ্ৰ কলিয়াবৰকে গৌৰৱান্বিত কৰি তুলিছে। যি সময়ত সমগ্ৰ অসমতে অসমীয়া ভাষা তথা অসমীয়া মাধ্যমত সকলো কাম কাজ লেখা মেলাৰ দাবী উঠি আহিছে, তেনে সময়ত অসমীয়া ভাষাৰ ব্যঞ্জন বৰ্ণক এক সুকীয়া মাত্ৰাৰে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা শিক্ষয়িত্ৰীগৰাকীৰ এই প্ৰয়াসক সকলোৱে শলাগ লয়। আজিকালি আমি প্ৰায়ে দেখা পাওঁ যে ছাত্ৰ ছাত্ৰীসকলে অসমীয়া ভাষাটো লিখাটো বহুত দূৰৰ কথা, ক'বলৈকে ভয় কৰে বা এলাহ কৰে। গতিকে মোৰ এটা ক্ষুদ্ৰ প্ৰয়াস আছিলে এগৰাকী শিক্ষয়িত্ৰী হিচাপে যাতে অসমীয়া ভাষাটোক ছাত্ৰ ছাত্ৰীসকলে খুব ভাল পায়, কাৰণ ইমান সুন্দৰ এটা ভাষা আমাৰ অসমীয়া ভাষাটো, তাৰ লিপিসমূহ যাতে লিখিব পাৰি সোনকালে, ইয়াকো আমি লিখিব পাৰোঁ, সেই গতিকে মই সেই উদ্দেশ্য আগত ৰাখিয়েই মই এই প্ৰয়াসটো কৰিছিলোঁ। আৰু মই 22.32 ছেকেণ্ডতে অসমীয়া ব্যঞ্জন বৰ্ণখিনি লিখি শেষ কৰাৰ বাবে আজি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নামটো অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'লোঁ। কলিয়াবৰৰ পৰা ভৱেন শইকীয়া, ৰিপৰ্ট মাই নিউজ এনি। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছো এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838ত। মাই ৰেচিপি কামিং চুন। মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।